নমস্কাৰ সকলোকে স্বাগতম জনালোঁ কে এছ কে এডুকে চেনেলটোলৈ আজি আমি এই ভিডিঅ'টোত পৰিৱেশ বিজ্ঞান আলোচনা কৰিম আজি যিহেতু জুনৰ পাঁচ তাৰিখ হয় জুন ফিফ হয় আজি কি দিৱস হয় আজি হৈছে বিশ্ব পৰিৱেশ দিৱস সেইকাৰণে আমি বিশ্ব পৰিৱেশ দিৱসৰ ওপৰতে আলোচনা কৰিম বিশ্ব পৰিৱেশ দিৱসৰ লগত জড়িত কিছুমান এম চি কিউ আমি আলোচনা কৰিম গতিকে আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকে চাই আছে কে এছ কে ডুকেৰ আজিৰ ক্লাছটো বিশেষকৈ স্পেচিয়েল টেট পৰীক্ষাৰ্থীসকলৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব কাৰণ স্পেচিয়েল টেটত কি আছে যে পৰিৱেশ বিজ্ঞান এটা বিষয় আছে গতিকে তাৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ হ'ব আজিৰ এই ক্লাছটো স্পেচিয়েল টেট পৰীক্ষাৰ্থীসকলৰ কাৰণে বিশেষকৈ গুৰুত্বপূৰ্ণ হ'ব কাৰণ স্পেচিয়েল টেট কি আছে পৰিৱেশ বিজ্ঞান বুলি এই এনভাইৰমেণ্টেল ষ্টাডিজ বুলি এটা ছেকশ্যনেই আছে গতিকে এই লেকচাৰটো এই ভিডিঅ'টো এই ক্লাছটো কি হ'ব যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব ৱৰ্ল্ড এনভাইৰমেণ্ট ডে টুৱেণ্টি টুৱেণ্টি ওৱান ফিফ জুন টুৱেণ্টি টুৱেণ্টি ওৱান প্ৰতি বছৰে কি কৰা হয় এই বিশ্ব পৰিৱেশ দিৱসটো প্ৰতিবছৰে পাঁচ জুন তাৰিখে পালন কৰা পালন কৰা হয় ইয়াতে পাকিস্তান বুলি লিখা আছে তাৰমানে হৈছে এই দুহেজাৰ একৈছ চনৰ যিটো নেকি ৱৰ্ল্ড এনভাইৰমেণ্ট ডে ইভেণ্ট হয় বিশ্ব পৰিৱেশ দিৱস হয় এই ইভেণ্টটো কোনে এইবাৰ হষ্ট কৰিব পাকিস্তানে হষ্ট কৰিব বিশ্ব পৰিৱেশ দিৱস প্ৰতিবছৰে পাঁচ জুন তাৰিখে পালন কৰা হয় মনত ৰাখিব প্ৰতি বছৰে কিমান তাৰিখে পালন কৰা হয় পাঁচ জুন তাৰিখে পালন কৰা হয় আৰু এই বছৰৰ যিটো নেকি থিম হয় এই বছৰৰ পৰি বিশ্ব পৰিৱেশ দিৱসৰ থিম কি হয় ইক' চিষ্টেম ৰিষ্ট'ৰেশ্যন হয় এতিয়া ইক' চিষ্টেম ৰিষ্ট'ৰ কৰাৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ ফৰ্মছ আছে বিভিন্ন ধৰণৰ ষ্টেপছ আছে যেনেকৈ হওক গ্ৰয়িং ট্ৰিজ হওক আমি গছ গছনি ৰুই কেনে আমি কি কৰিব পাৰোঁ ইক' চিষ্টেমটো অকণমান হ'লেও আমি ৰিষ্ট'ৰ কৰিব পাৰোঁ বা গ্ৰীণিং চিটিজ যেনেকৈ আমি কেতিয়াবা পেকেটবিলাকত আজিকালি খাদ্য সামগ্ৰী পেকেটবিলাকত প্ৰায় থাকেই গ' গ্ৰীণ বুলি থাকে গতিকে আমি যদি এই গ্ৰীণভাৱে যদি ৰাখোঁ চিটিজবিলাকক বা আমি যদি এই যিটো নেকি সাগৰৰ পাৰ আছে বা নদ নদী আছে সেইবিলাক আমি যদি চাফা কৰোঁ বা সাগৰীয় পাৰবিলাকত যেনেকৈ এই প্লাষ্টিকবিলাক পৰি থাকে সেই প্লাষ্টিকবিলাক আমি যদি চাফা কৰোঁ তেতিয়া আমি কি কৰিব পাৰিম আমি আমাৰ যিটো পৰিস্থিতি তন্ত্ৰ যিটো নেকি ইক' চিষ্টেম হয় সেইটো আমি ৰিষ্ট'ৰ কৰিব পাৰিম গোটেইখিনি ৰিষ্ট'ৰ নহ'লে অলপ হ'লেও কিবা এটা আমি কি কৰিব পাৰিম ৰিষ্ট'ৰ কৰিব পাৰিম যেনেকৈ ভাৰতৰ ভিতৰত বা ভাৰতৰ ভিতৰত বুলি নহয় গোটেই বিশ্বৰ ভিতৰতে যদি নদীৰ কথা কওঁ তেতিয়াহ'লে গংগা নদী কি হয় আটাইতকৈ পলিউটেড হয় প্ৰায় আমি সকলোৱে জানো গংগা নদীত যেনেকৈ প্লাষ্টিকবিলাক পৰি থাকে সেই প্লাষ্টিকবিলাক আমি যদি চাফা কৰোঁ বা তেতিয়াও কি হ'ব বা জাবৰ জোঁথৰবিলাক যেনেকৈ পৰি থাকে বা মল মূত্ৰবিলাক যেনেকৈ যাই কিনে পৰে সেইবোৰ যদি আমি যদি চাফা কৰোঁ বা আমি যদি বাধা দিওঁ সেইবোৰ যাতে নদীত নপৰে তাৰ যদি ব্যৱস্থা লওঁ তেতিয়া কি হ'ব আমাৰ ইক' চিষ্টেমটো নিশ্চয় অলপ হ'লেও ৰিষ্টৰ হ'ব গতিকে আমি কি জানিলোঁ আমি জানিলোঁ যে বিশ্ব পৰিৱেশ দিৱস পাঁচ জুন তাৰিখে পালন কৰা হয় প্ৰতি বছৰে আৰু এই এই বছৰৰ এই বছৰৰ বিশ্ব পৰিৱেশ দিৱস কোনে হজ কৰিছে পাকিস্তানে হজ কৰিছে যাৰ থিম কি হয় যাৰ থিম হৈছে ইক' চিষ্টেম ৰিষ্টৰেশ্যন আৰু এই যিটো বা বিশ্ব পৰিৱেশ দিৱস হয় এই বিশ্ব পৰিৱেশ দিৱসটোনো কিমান চনৰ পৰানো পালন কৰি অহা হৈছে কিমান চনৰ পৰা পালন কৰি অহা হৈছে নাইণ্টিন চেভেণ্টি ফ'ৰ চনৰ পৰা পালন কৰি অহা হৈছে মনত ৰাখিব নাইণ্টিন চেভেণ্টি ফ'ৰ এতিয়া আমি এই বিশ্ব পৰিৱেশ দিৱসৰ লগত জড়িত এম চি কেও কিছুমান আমি আলোচনা কৰিম প্ৰথম প্ৰশ্নটো হৈছে যে বিশ্ব পৰিৱেশ দিৱস প্ৰতি বছৰে পালন কৰা হয় এইমাত্ৰ আমি জানিলোঁ যে বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয় সেইটো হৈছে আমাৰ অপশ্যনে পাঁচ জুন তাৰিখে পালন কৰা হয় এনভাইৰমেণ্ট ইনক্লুড এতিয়া পৰিৱেশে কি সাঙুৰি লয় আমাৰ যিটো পৰিৱেশ আছে আমাৰ সেই পৰিৱেশটোৱে কি সাঙুৰি লয় বায়টিক কম্পনেণ্ট অনলি মাত্ৰ আমাৰ জৈৱিক জৈৱিক উপাদানবিলাকে সাঙুৰি লয় নেকি না অজৈৱিক উপাদানবিলাকো সাঙুৰি লয় না দুয়োটা সামনি লয় সেইটো আমি উলিয়াব লাগে অপশ্যন এ দিছে বায়'টিক কম্পনেণ্ট অনলি জৈৱিক উপাদান মাত্ৰ বুলি কৈছে মাত্ৰ জৈৱিক উপাদান বিত দিছে মাত্ৰ অজৈৱিক উপাদান চিত দিছে বায়'টিক এণ্ড এবায়টিক কম্পনেণ্ট জৈৱিক আৰু অজৈৱিক উপাদান দুয়োটা দিছে অপচন চিত গতিকে আমাৰ অপশ্যন চিটো হ'ব শুদ্ধ উত্তৰটো হোৱাট ইজ দ্য থিম অফ ৱৰ্ল্ড এনভাইৰমেণ্টেল ডে' টুৱেণ্টি টুৱেণ্টি ওৱান দুহেজাৰ বিছ চনত পালন কৰা যিটো নেকি বিশ্ব পৰিৱেশ দিৱস হয় সেই বিশ্ব পৰিৱেশ দিৱসৰ থিম কি হয় কি হয় থিম এইমাত্ৰ অলপ আগতে পঢ়িলোঁ আমি ইক' চিষ্টেম ৰিষ্টৰেশ্যন অপশ্যন চিটো হৈছে ইয়াৰে শুদ্ধ উত্তৰটো দ্য লাৰ্জেষ্ট ইক' ছিষ্টেম অফ আৰ্থ ইজ আমাৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ পৰিস্থিতি তন্ত্ৰ কি হয় লাৰ্জেষ্ট ইক' চিষ্টেম কি হয় বায়ম লিথস্পিয়াৰ হাইড্ৰস্পিয়েয়াৰ বায়স্পেয়াৰ অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰটো বায়'স্ফেয়াৰ এই বায়স্ফেয়াৰটো কি হয় আমাৰ পৃথিৱীৰ আটাইতকৈ ডাঙৰ ইক' চিষ্টেম হয় লাৰ্জেষ্ট ইক' চিষ্টেম হয় কাৰণ এই যিটো বায়'স্ফেয়াৰ হয় এই বায়'স্ফেয়াৰে কি কৰে বাকী যিবিলাক নেকি এই ভাগ আছে ভাইড্ৰস্পেয়াৰ হওক লিথস্পেয়াৰ হওক গোটেইকেইটাই কি কৰি লয় সাঙুৰি লয় মানে গোটেইকেইটাই মিলি কিনে কি হৈছে বায়স্ফেয়াৰ হৈছে গতিকে বায়স্ফেয়াৰটো অভিয়াচলি আমাৰ কি হ'ব ডাঙৰ হ'ব নেক্সট আছে ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' ৱাজ চেলিব্ৰেটেড ফৰ দ্য ফাৰ্ষ্ট টাইম বিশ্ব পৰিৱেশ দিৱস প্ৰথমে কিমান চনত পালন কৰা হৈছিল কিমান চনত পালন কৰা হৈছিল নাইনটিন চেভেণ্টি ফ'ৰ চনত পালন কৰা হৈছিল দ্য ফাৰ্ষ্ট শ্লোগান অফ ৱৰ্ল্ড এনভাইৰমেণ্ট ডে' চেলিব্ৰেটেড ইন দ্য ইয়াৰ নাইনটিন চেভেণ্টি ফ'ৰ ৱাজ নাইনটিন চেভেণ্টি ফ'ৰত যিটো প্ৰথমবাৰৰ বাবে যিটো বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিলে সেই বিশ্ব পৰিৱেশ দিৱসৰ শ্লোগান কি আছিল বা থিম কি আছিল অনলি ওৱান আৰ্ট ছেভ আৰ্ট মাডাৰ আৰ্ট আৰ্ট ফৰ আৰ্চ কোনটো আছিলে বিষয়বস্তু বা শ্লগান কোনটো আছিলে সেইটো হৈছে অপশ্যন এ অনলি ওৱান আৰ্ট নাইণ্টিন চেভেণ্টি ফ'ৰ চনত প্ৰথমবাৰৰ কাৰণে যেতিয়া বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিল সেই বিশ্ব পৰিৱেশ দিৱসৰ শ্লোগান কি আছিল বা থিম কি আছিল কি আছিল অনলি ওৱান আৰ্ট নেক্সট আছে হোৱাট ইজ দ্য থিম অফ ৱৰ্ল্ড এনভাইৰমেণ্ট ডে টুৱেণ্টি টুৱেণ্টি এতিয়া যোৱা বছৰ দুহেজাৰ বিছ চনৰ যোৱা বছৰৰ দুহেজাৰ বিছ চনৰ এই যিটো নেকি বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিল তাৰে বিষয়বস্তু বা তাৰে তাৰে থিম কি আছিল এয়াৰ পলিউচন অ'নলি ওৱান আৰ্ট রেজ ইউর ভয়েস নর্থ দ্য সি লেভেল বায়োডাইভার্সিটি কোনটা আসে ইয়ার শুদ্ধ উত্তরটা হয়েছে অপশন ডি বায়োডাইভার্সিটি হুইচ অব দ্য ফলোয়িং কান্ট্রি ইজ হোস্টিং ওয়র্ল্ড এনভারমেন্ট ডে টুয়েন্টি টুয়েন্টি ওয়ান ইভেন্ট এটা এই দু হাজার বিশ এই বিশ্ব পরিবেশ দিবস পালন করা হয়েছে সেই কন দেশে হোস্ট করেছে ইন্ডিয়া পাকিস্তান চাইনা ভুটান শুদ্ধ কি হয় মানে প্রথমতে কিন্তু ভিডিওর পাকিস্তান পাকিস্তান অপশন বিটো হয়েছে শুদ্ধ উত্তর কোনে হস্ট করেছে পাকিস্তানে হস্ট করেছে হোয়াট ইজ দ্য র্যাঙ্ক অফ ইন্ডিয়া ইন এনভাইরমেন্টেল পারফরমেন্স ইন্ডেক্স ইপিআই টুয়েন্টি টুয়েন্টি এনভাইরমেন্টেল পারফরমেন্স ইন্ডেক্স ইপিআই কয় এই ইপিআই দু হাজার বিশ সন এই ই পি আই ভাৰতৰ ৰেংক কিমান আছিল ভাৰতৰ ৰেংক এনভাইৰমেণ্টেল পাৰফৰ্মেন্স ইণ্ডেক্স চমুকাই কি বুলি কয় ই পি আই বুলি কয় তাতে মানে ভাৰতৰ ৰেংক কিমান হয় ওৱান ফিফটি ওৱান ছিক্সটি ওৱান ছিক্সটি এইট ওৱান ছেভেণ্টি শুদ্ধ উত্তৰটো হৈছে ওৱান ছিক্সটি এইট এতিয়া এইটো হৈছে কি হয় যিটো নেকি ই পি আই হয় এনভাইৰমেণ্টেল পাৰ্ফৰ্মেঞ্চ ইণ্ডেক্স হয় এইটো দুই বছৰৰ মূৰে মূৰে কৰা হয় ইয়াতে এই যিটো বা ই পি আই হয় এনভাইৰমেণ্টেল পাৰফৰ্মেন্স ইণ্ডেক্স এইটো দুই বছৰৰ মূৰে মূৰে কৰা হয় দুহেজাৰ ওঠৰটো কৰা হৈছিলে বা তাৰপিছত দুহেজাৰ ষোল্ল তাৰপিছত দুহেজাৰ বিছ এতিয়া এই দুহেজাৰ বিছ চনত ভাৰতৰ স্থান কিমান আছিলে ভাৰতৰ ৰেংক কিমান আছিল ওৱান ছিক্সটি এইট হৈছিলে তাতে কি হয় ওৱান এশ আশীখন এশ আশীখন দেশত নাম তালিকা কৰা হয় আৰু এই যিটো বা ই পি আই হয় এই ই পি আই কোনে নো কোনে কোনেনো তৈয়ার করে ইয়াল ইউনিভার্সিটি ইয়াল ইউনিভার্সিটি আৰু কলম্বিয়া ইউনিভার্সিটিয়ে কলম্বিয়া ইউনিভার্সিটিয়ে কলম্বিয়া ইউনিভার্সিটি এই দুখন ইউনিভার্সিটি ইয়াল ইউনিভার্সিটি ইয়াল ইউনিভার্সিটি কলম্বিয়া ইউনিভার্সিটি এই দুই ইউনিভার্সিটিয়ে ওয়র্ল্ড ইকনমিক ফরম ওয়র্ল্ড ইকনমিক লগ লাগি কিনে কি করে এটা ইনডেক্স প্ৰিপেয়াৰ কৰে এটা ইণ্ডেক্স তৈয়াৰ কৰে অভিয়াচলি এইটো চৰকাৰেও সহায় কৰে তো কি কৰে ইয়াতে যে বেলেগ বেলেগ ঠাইৰ পৰা বেলেগ বেলেগ দেশৰ পৰা কি কৰে ডাটা বিলাক কাৰেক্ট কালেক্ট কৰে সেই ডাটা বিলাক কালেক্ট কৰি কিনে গেডাৰ কৰি কিনে কি কৰে এটা ইণ্ডেক্স তৈয়াৰ কৰে য'ত নেকি কি থাকে আমাৰ হাণ্ড্ৰেড স্কৰ থাকে হাণ্ড্ৰেড স্কৰ কিমান থাকে হাণ্ড্ৰেড থাকে তো দুহেজাৰ ওঠৰৰ কথা যদি চাওঁ দুহেজাৰ ওঠৰত ভাৰতৰ স্থান কিমান আছিলে ভাৰতৰ স্থান আছিলে এশ আশীখন দেশৰ ভিতৰত ভাৰতৰ স্থান আছিলে ওৱান ছেভেণ্টি চেভেন আৰু এইবাৰ স্থান কিমান হৈছে এইবাৰ স্থান হৈছে ওৱান ছিক্সটি এইট চাব গ'লে অলপমান আগবাঢ়ি আহিছে মানে এই দুহেজাৰ ওঠৰ চনতকৈ এই যোৱা বছৰ দুহেজাৰ বিছত কি হৈছে অলপমান আগবাঢ়ি আহিছে আগবাঢ়িছে আগবাঢ়ি আহিছে যদিও মানে অভাৰঅল স্ক'ৰটো কিন্তু একেই আছে গতিকে দুহেজাৰ বিছৰ কথা যদি চাওঁ ডেনমাৰ্ক ডেনমাৰ্ক চবতকৈ টপৰ আছিলে উইথ স্ক'ৰ এইটি টু পইণ্ট ফাইভ এইট্টি টু পইণ্ট ফাইভ স্ক'ৰ কৰি কিনে ডেনমাৰ্ক এবাৰ একেবাৰে প্ৰথম স্থানত আছিলে ত' চাব গ'লে যিটো নেকি টপ টেন আছে এই ইউ পি আই ৰেংকৰ টপ টেন যিটো ৰেংক আছে সেই ৰেংক গোটেইখন ইউৰোপৰে হয় ইউৰোপৰ কাণ্ট্ৰীয়ে হয় কিন্তু আমাৰ যিটো ভাৰত হয় সেই ভাৰতৰ স্ক'ৰ কিমান আছিলে টুৱেণ্টি ছেভেন পইণ্ট ছিক্স টুৱেণ্টি ছেভেন পইণ্ট ছিক্স যিটো নম্বৰ ল'লে আনকি পৰীক্ষাটো আমাৰ পৰীক্ষাটো পাছ নহয় এনেকুৱা এটা মানে মাৰ্ক কেৰি কৰিছে ভাৰতে যিটো নেকি কি কয় কি হয় যে আমাৰ পাছিং মাৰ্কো স্ক'ৰ কৰিব পৰা নাই গতিকে এই ই পি আইত কি কৰা হয় ই পি আইত থাৰ্টি টু বত্ৰিছটা বত্ৰিছটা ইণ্ডিকেটৰ বত্ৰিছটা ইণ্ডিকেটৰত চোৱা হয় যেনেকৈ হওক বায়ুৰ কোৱালিটি কেনেকুৱা হয় এয়াৰ কোৱালিটি কেনেকুৱা হয় বা ইক'লজি কেনেকুৱা হয় বা ছেনিটেশ্যন কেনেকুৱা হয় এই বিভিন্ন ধৰণৰ দিশত চাই কেনেহে কি কৰা হয় এইটো বা ই পি আই হয় এনভাইৰমেণ্টেল পাৰফৰ্মেন্স ইণ্ডেক্স হয় ইয়াক তৈয়াৰ কৰা হয় গতিকে ভাৰতে কিমান পিছ পৰি আছে ভাবি চাওক বা ভাৰতৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ মানে এই প্ৰদূষণবিলাক হৈ আছে ভাবি চাওক গতিকে এনেকুৱা ধৰণৰ যদি প্ৰদূষণ হৈ থাকে তেতিয়াহ'লে নিশ্চয় কেইবছৰমান পিছত নিশ্চয় ভাৰতটো ৰেড এলাৰ্ট টাইপৰ হৈ যাব মানে এই জীৱ জন্তু বৰ্তি থকাৰ কাৰণে মানে উপযোগী হৈ নপৰিব এতিয়া ভাৰতৰ অন্য ঠাইতকৈ কিন্তু আমাৰ যিটো বা এই নৰ্থ ইষ্ট ছেকশ্যন আছে উত্তৰ পূৰ্বাঞ্চল আছে এই উত্তৰ পূৰ্বাঞ্চলত যথেষ্টখিনি মানে ভালেই হৈ আছে বৰ্তমানলৈকে কিন্তু বাকী দিল্লী হওক মুম্বাই হওক এইবিলাকতো একেবাৰে কি হয় হাই এলাৰ্ট বুলি ক'ব পাৰি প্ৰদূষণৰ ক্ষেত্ৰত হাই এলাৰ্ট বুলি ক'ব পাৰি গতিকে এই কুৱেশ্যনটো আমি যথেষ্টখিনি ডিচকাছ কৰিলোঁ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে এটি আমি পরবর্তী প্রশ্নটলে আগবাড়িম হোয়াট ইজ দ্য কজ অফ গ্রীন হাউস ইফেক্ট দ্য গ্রীন হাউস ইফেক্টর কার্বন কি হয় নাইট্রোজেন অক্সিজেন কার্বন অক্সাইড কার্বন মন অক্সাইড কোন শুদ্ধ হোটার হব অবভিয়াসলি কার্বন অক্সাইড অপশন সি ইজ দ্য কারেক্ট এন্সার আন্ডার হুইজ থিম ইন্ডিয়া ইন টু থাউজেন্ড এইটিন হস্টেড দ্য সেলিব্রেশন অফ ওয়ার্ল্ড ইনভারমেন্ট ডে মই অলপ আগতে কৈছিলোঁ যে ভাৰতেও হজ কৰিছিলে দুহেজাৰ ওঠৰ চনত ভাৰতে বিশ্ব পৰিৱেশ দিৱস হজ কৰিছিলে সেই হজ কৰাৰ সময়ত তেতিয়া মানে বিশ্ব পৰিৱেশ দিৱসৰ থিম কি আছিল বিষয়বস্তু কি আছিল থিম কি আছিল বিথ প্লাষ্টিক পলিউচন আই এম উইথ নেচাৰ থিংক ইট ছেফ গ্ৰীণ ইকনমি দাছ ইট ইনক্লুডিউ ইয়াৰ শুদ্ধ উত্তৰ কোনটো হ'ব শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বিথ প্লাষ্টিক পলিউশ্যন দুহেজাৰ ওঠৰ চনত ভাৰতে যেতিয়া বিশ্ব পৰিৱেশ দিৱস হজ কৰিছিল তেতিয়া বিশ্ব পৰিৱেশ দিৱসৰ থিম কি আছিলে বিথ প্লাষ্টিক পলিউচন ইয়াতে আপোনালোকে দেখা পাইছে সাগৰৰ কিনাৰৰ সাগৰৰ যিটো পাৰত প্লাষ্টিকবিলাক উঠাই কিনে লৈ যাই আছে এইবিলাক তো কি হৈছিলে যেতিয়া নেকি ভাৰতত এই বিশ্ব পৰিৱেশ দিৱস পালন কৰা হৈছিলে ফৰ দ্য ফৰ্টি ফাইভ মানে ফৰ্টি ফাইভটম পঞ্চলিছতম যিটো নেকি বিশ্ব পৰিৱেশ দিৱস হজ কৰিছিল ভাৰতে তেতিয়া বিষয়বস্তু কি আছিল বিথ প্লাষ্টিক পলিউশ্যন আছিল তেতিয়া কি হৈছিলে এই মানুহবিলাকে এৰাউণ্ড ছিক্স থাউজেণ্ড মানুহবিলাকে জমা হৈছিলে ক'ত জমা হৈছিল ভাৰ্চা বীটছ ইন মুম্বাই মুম্বাইৰ ভাৰ্চা বীটছত এই কি হৈছিল মানুহবিলাক জমা হৈছিল জমা হৈ কেনে এই সাগৰৰ পাৰখিনি কি কৰিছিল সাগৰৰ পাৰৰ অঞ্চলখিনি যিবিলাক নেকি এই প্লাষ্টিক বেগ আছে হওক বা প্লাষ্টিকৰ বস্তুবিলাক পৰি আছিল সেইবিলাক উঠাই কেনে চাফা কৰিছিল তো তেতিয়া কিমান প্লাষ্টিক মানে চাফা কৰিছিল অভাৰ্ট নাইণ্টি থাউজেণ্ড কে জি অফ প্লাষ্টিক ভাবি চাওক নাইণ্টি থাউজেণ্ড কেজি ত' ইমানখিনি প্লাষ্টিক তাৰ পৰা মানে কি কৰিছিল চাফা কৰিছিল গতিকে কত হয়েছিল এই কিমানতম হয়েছিল ফর পঞ্চল্লিশতম হয়েছিল ভারত দু হাজার ওঠো চনত আর বিষয়বস্তু কি আসে বিট প্লাস্টিক পলিউশন আসিল আর কত জমা হয়েছিল মানুষবিলা এরাউন্ড সিক্স থাউজেন্ড মানুষবিল কত জমা হয়েছিল ভার্স অভা বিটস ইন মুম্বাই তা ওজন হল ওভার এন্টার্কটিকা ওয়াজ ডিসকভার ইন এন্টার্কটিকার যুক্ত নিকি ওজন বিন্ধা হয়েছে সেই ওজন বিধাটা কিমান সনত নি ডিসকভার হয়েছিল কিমান চনত ডিচক'ভাৰ হৈছিল নাইণ্টিন এইট্টি ফাইভ চনত অপশ্যন বি ইজ দ্য কাৰেক্ট এন্সাৰ আৰু এই যেতিয়া অজন যিটো বিন্ধা সেই অজন বিন্ধাটো এণ্টাৰ্কটিকাৰ ওপৰত যেতিয়া নেকি ডিচক'ভাৰ হৈছিলে সেই ডিচকভাৰ হোৱাটো প্ৰথমতে মানে বাতৰিত পেপাৰত পাব্লিছ কৰিছিলে বা এনাউঞ্চ কৰিছিলে কোনে এনাউন্স কৰিছিলে বাই জ' ফাৰমেন ব্ৰাইন গাৰ্ডিনাৰ এণ্ড জনাথান চেংক্লিনে কিমান চনত মে' নাইণ্টিন এইট্টি ফাইভ চনত নেক্সট আছে হুইজ কাণ্ট্ৰি হষ্টেড দ্য ৱৰ্ল্ড এনভাইৰমেণ্ট ডে টুৱেণ্টি টুৱেণ্টি দুহেজাৰ বিছ চনত অনুষ্ঠিত হোৱা বা চেলিব্ৰেট কৰা এই যিটো বিশ্ব পৰিৱেশ দিৱস হয় সেই বিশ্ব পৰিৱেশ দিৱস কোনে হষ্ট কৰিছিল কোনখন দেশে হষ্ট কৰিছিল কলম্বিয়া চাইনা ইণ্ডিয়া পাকিস্তান ইণ্ডিয়াটো কিমান চনত হস্ত কৰিছিল টু থাউজেণ্ড এইটিনত হষ্ট কৰিছিল আৰু পাকিস্তানে টু থাউজেণ্ড টুৱেণ্টি ওৱানত হষ্ট কৰিছিলে গতিকে আমাৰ এই কুৱেশ্যনৰ এন্সাৰটো হৈছে এ কলম্বিয়া কলম্বিয়াই এই জাৰ্মানীৰ লগত পাৰ্টনাৰশ্বিপত কি কৰিছিলে হষ্ট কৰিছিলে সিমান চনত দুহেজাৰ বিছ চনত যোৱা বছৰ আৰু ইয়াৰে থিম কি আছিলে বায়'ডাইভাৰ্চিটি আমাৰ আজিৰ এই ভিডিঅ'ৰ অন্তিম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য বিগেষ্ট চৰ্চ অফ পলিউশ্যন ইন দ্য ৱৰ্ল্ড বিশ্বৰ যিটো প্ৰদূষণ হয় এই প্ৰদূৰ্ষণৰ প্ৰধান উৎস কি হয় বা আটাইতকৈ ডাঙৰ উৎসটো কি হয় বিশ্বত যিটো নেকি প্ৰদূষণ হৈ আছে সেই প্ৰদূষণৰ আমাৰ আটাইতকৈ ডাঙৰ উৎসটো কি হয় চেৱেজ এণ্ড গাৰ্বেজ অট'মোবাইল লেক্সিটি হাৰ্ভিচাইড এণ্ড ইনটেক ইনচেক্টিচাইড হাৰ্ভিচাইড এণ্ড ইনচেক্টিচাইড ইণ্ডাষ্ট্ৰিয়েল ট্ৰিবিউটাৰিছ ইয়াৰে শুদ্ধটোতো হৈছে অপশ্যন এ চেৱেজ এণ্ড গাৰ্বেজ এতিয়া যিবিলাক নেকি এই মৰপ্ৰবাহ আছে মানে আমাৰ জনসংখ্যা যেনেকৈ মানে বৃদ্ধি হৈ আছে যিটো হাৰত জনসংখ্যা বৃদ্ধি হৈ আছে তো অভিয়াছলি কি হ'ব বাকীবিলাকতকৈ বা গাড়ী মটৰৰ পৰা যিমানখিনি আমাৰ প্ৰদূষণ হৈ আছে তাতকৈ হাৰটো কৰ হ'ব আমাৰ জনসংখ্যা বৃদ্ধিৰ কাৰণেই হ'ব কাৰণ জনসংখ্যা বৃদ্ধিৰ কাৰণে এই মানুহৰ পৰা যিবিলাক মল মূত্ৰ হওক বা নলাৰ এই যিবিলাক বৰ্জিত পদাৰ্থ এই বৈ আছে বা যিবিলাক নেকি মল প্ৰৱাহ হৈ আছে তো সেই অভিয়াছলি কাৰ পৰা হ'ব জনসংখ্যাটোৰ পৰাইতো হ'ব ইমানখিনি মানুহ আছে তো অবিয়াছলি এই মলভূত্ৰবিলাক কি হ'ব বহুত বেছি হৈ যাব বা নলাৰে এই যিবিলাক মানে বৈ যাব সেইবিলাক কি হ'ব বেছি হ'ব আৰু যিবিলাক মানুহে যিবিলাক জাবৰ জোঁথৰ পেলায় তো সেইবিলাকৰ কাৰণে বিশেষকৈ কি হৈছে আমাৰ প্ৰদূষণটো বেছি হৈ আছে গতিকে এই কুৱেশ্যনৰ এন্সাৰটো কোনটো হ'ব অপশ্যন এ হ'ব মনত ৰাখিব জনসংখ্যা বৃদ্ধিৰ কাৰণে আমাৰ কি হৈছে মলপ্ৰবাহ বা বৰ্ধিত যিবিলাক পদাৰ্থ আছে মানুহবিলাক যিবিলাক জাবৰ জোঁথৰ পেলাই বস্তুবিলাক পেলায় জাবৰ জোঁথৰবিলাক পেলায় সেই গোটেইবোৰৰ কাৰণে আমাৰ কি হৈছে প্ৰদূষণটো বেছি হৈ আছে বা সেইটোৱে আমাৰ কি হয় ডাঙৰ উৎস হয় কি হ'ল প্ৰদূষণৰ আশা কৰিছোঁ আপোনালোকে কিবা নহয় কিবা এটা শিকিব পালে আজিৰ ভিডিঅ'টোত ভিডিঅ'টো লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈ ওচৰৰ বাবে ধন্যবাদ